এইবাৰো পুনৰ এই গৰাখনি আৰম্ভ হৈছে কি ক'ব দুহেজাৰ ঊনৈছ চনৰ পৰা ব্যাপকভাৱে বুৰবান্দা অঞ্চলত গৰাখিনি আৰম্ভ হৈছে আৰু যোৱা বিধানসভা নিৰ্বাচন বিধানসভাতো মই এই কথাখিনি দাঙি ধৰিছিলোঁ গোটেই চিত্ৰটো মই দিছিলোঁ চৰকাৰক আৰু সেই সময়ত ৰাজ্য চৰকাৰৰ মাননীয় মন্ত্ৰী ৱাটাৰ ৰিচৰ্চ মিনিষ্টাৰে উত্তৰ দিছিলে যে তেওঁলোকে পাৰ্কবাৰ কামটো কৰি পাছত জিঅ' বেগ দি এই ৰোধ কৰাৰ ব্যৱস্থা কৰিব গতিকে আজিও আই যুঁ হ্যাঁ আগের নিচনা গড়া খনিয়া হয়ে গিয়ে আছে গতি মানুহখিনি সর্বহস্ত হয়েছে গড়বাড়ি গুছি গেছে খেতে মাতি গেছে পট্টা মাতি মাটি গতি মাতি ভূমিহীন আর বেটিহীন পরিণত হয়েছে বহুত মানুষ গতি আপনার চেনেলৰ জৰিয়তে জড়িয়ে মানে সরকার অনুরোধ জানাম যে অতি সোনকালে পার্ক পাইন আর জিও বেগ দিয়ে গড়া খয়না রোধ করার কারণে ব্যবস্থা কর আর নহলে বছর বছর যি ধৰণৰ গড়া খয়নার সৃষ্টি হয়েছে এটা সময়ত গিয়ে আমার লাউখা অভয়ারণ্য নাইকিয়া হৈ যাব এনেকুৱা অৱস্থা হৈছে গতিকে চৰকাৰৰ মনোযোগ কৰিছোঁ আৰু আশা কৰোঁ যে চৰকাৰ ইয়াত এটা বনিষ্ঠ পদক্ষেপ লৈ এই কামখিনি কৰি দিব যিহেতু পূৰ্বতে দেখিবলৈ পোৱা গৈছিল যে কেশৱ মহি পোৱা নাই সেইটো তেওঁ নিজৰ সমষ্টি হিচাপে তেওঁ সেইটো কৰিছে আচলতে মন্ত্ৰী অসমৰ মন্ত্ৰী গতিকে অসমৰ গোটেই সমস্যাখিনি একেলগে চাব লাগে তে মই এতিয়া বৰ্তমানৰ ৱাটাৰ ৰিচৰ্চ মিনিষ্টাৰক মই অনুৰোধ জনাম যে বিধানসভাত তেওঁ যেনেকৈ উত্তৰটো উত্তৰটো দিছিলে বা আশা কৰিম সেইটো যাতে অতি সোনকালে কাৰ্যকৰী কৰে ঠিক আছে